নগাঁও জেলার ধিং রোড ছলছলস্থিত মেট্রো হসপিটাল আর রিসার্চ সেন্টারে আরম্ভ করেছে নতুন পদক্ষেপ। জ্যেষ্ঠ চিকিৎসক লতিফুর রহমানে জানিবলৈ দিয়ে যে রোগীর বাবে বিভিন্ন সুবিধা দিয়ার লগতে কম খরচতে চিকিৎসা প্রদান করিব পারিব রোগীক। লগতে আৰু জানিবলৈ দিয়ে অত্যাধুনিক যন্ত্রপাতির পৰা আদি কৰি অভিজ্ঞ চিকিৎসকৰ দ্বাৰা চিকিৎসা প্ৰদান কৰা হ'ব বুলি চিকিৎসক লতিফুর রহমানে জানিবলৈ দিয়ে। ইফালে আয়ুষ্মান কার্ড আৰু অটল অমৃত কার্ড থকা রোগীসকলৰ বাবে সুলভ মূল্যত চিকিৎসাৰ সুবিধা কৰিব পাৰিব রোগীয়ে। ইতিমধ্যে মেট্রো হস্পিটেলখনত বিভিন্ন বিভাগৰ চিকিৎসক সময়মতে উপস্থিত হৈ আছে বুলিও জানিবলৈ দিয়ে জ্যেষ্ঠ চিকিৎসক লতিফুর রহমানে। আজি আপোনালোকক জনাবলৈ পাই অত্যন্ত সুখী হৈছোঁ যে মই মেট্ৰ নগাঁও মেট্ৰ হস্পিটেলৰ ডক্টৰ লতিফুর রহমান আৰু বহুকেইজন অভিজ্ঞ ডক্টৰৰ জৰিয়তে কম খৰচত আমি চিকিৎসা সেৱা আগবঢ়াই আহিছোঁ। আৰু ইয়াৰ উপৰিও আমি বাহিৰৰ পৰা ছুপাৰ স্পেচিয়েলিটি ডক্টৰ কেইজনমান বিভিন্ন ক্ষেত্ৰৰ বিভিন্ন বিভাগৰ ডক্টৰকো আমি আমন্ত্ৰিত কৰি ইয়াতে কম খৰচত যাতে গুৱাহাটীত যাব নালাগে তেনেকুৱা ডক্টৰ কেইজনমানক আমি নগাঁও মেট্ৰ হস্পিটেলত অনাৰ ব্যৱস্থা কৰিছোঁ। আৰু আপোনালোকক কি কি বাৰে কোনজন ডক্টৰ উপলব্ধ হ'ব সেই বিষয়ে আপোনালোকক জনাম। বটদ্ৰাৰ পৰা জুৱেলিদিনৰ ৰিপৰ্ট, অসম আদিত্য।